নমস্কার সকলোকে পুনৰ নতুন ভিডিওলৈ স্বাগতম জনাইছোঁ। আজি গ্ৰেড ফ'ৰৰ বাবে আসামিছৰ কিছু জিকে লৈ আনিছোঁ আৰু যিসকলে মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব যাতে এনেধৰণৰ ভিডিঅ'সমূহ সকলোতকৈ প্ৰথমতে পাই। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এক নম্বৰ, কোনজন অসমীয়া কথাছবি পৰিচালকে প্ৰথমে ৰাষ্ট্ৰপতি পদক লাভ কৰিছিল? উত্তৰ, নিপ বৰুৱাই। দুই নম্বৰ, প্ৰথম অসমীয়া চনেট পুথিখন কি? উত্তৰ, প্ৰথম অসমীয়া চনেট পুথিখন হ'ল মলাৰ। তিনি নম্বৰ, অসম নাম কেতিয়াৰ পৰা হয়? উত্তৰ, অসম নাম আহোমসকলৰ ৰাজত্বকালৰ পৰা হয়। চাৰি নম্বৰ, আহোমৰ শেষ ৰজাজনৰ নাম কি? উত্তৰ, আহোমৰ শেষ ৰজাজনৰ নাম হ'ল স্বৰ্গদেউ পুৰন্দৰ সিংহ। পাঁচ নম্বৰ, আহোমসকলৰ সৰ্বশ্ৰেষ্ঠ ৰজা কোন? উত্তৰ, আহোমসকলৰ সৰ্বশ্ৰেষ্ঠ ৰজা হ'ল স্বৰ্গদেউ ৰুদ্ৰসিংহ। ছয় নম্বৰ, অসমৰ বুৰঞ্জী সৰ্বপ্ৰথম কোন সম্প্ৰদায়ে লিখে? উত্তৰ, আহোমসকলে। সাত নম্বৰ, কোনে প্ৰথম অসমীয়া ভাষাত সাধুকথাৰ পুথি ৰচনা কৰে? উত্তৰ, 1850 চনত এলিজা ব্ৰাউনে। আঠ নম্বৰ, প্ৰাক শংকৰী যুগৰ কবিসকলৰ নাম কি কি? উত্তৰ, হেম সৰস্বতী, কবিৰত্ন সৰস্বতী, ৰুদ্ৰকণ্ডলী হৰিহৰ, বিপ্ৰ আৰু মাধৱ কণ্ডলী। ন নম্বৰ, কোনে কেতিয়া বিষ্ণুপ্ৰসাদ ৰাভা কলাগুৰু উপাধি প্ৰদান কৰিছিল? উত্তৰ, কাশী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য সৰ্বপল্লী ৰাধাকৃষ্ণণ মেননে 1840 চনত বিষ্ণুপ্ৰসাদ ৰাভা কলাগুৰু উপাধি প্ৰদান কৰিছিল। দহ নম্বৰ, ধন্য নৰতনু ভাল নামৰ পুথিখন কোনে ৰচনা কৰিছিল? উত্তৰ, শংকৰদেৱৰ জীৱনৰ ওপৰত ভিত্তি কৰি ছৈয়দ আব্দুল মালিকে এই উপন্যাসখন ৰচনা কৰিছিল। এঘাৰ নম্বৰ, কীৰ্তন ঘোষা আৰু নামঘোষাৰ ৰচক কোন? উত্তৰ, মহাপুৰুষ শংকৰদেৱে কীৰ্তন ঘোষা আৰু মাধৱদেৱে নামঘোষা ৰচনা কৰিছিল। বাৰ নম্বৰ, পূৰ্বতে আহোমসকল কোন ভাষাগোষ্ঠীৰ অন্তৰ্ভুক্ত আছিল? উত্তৰ, পূৰ্বতে আহোমসকল টাই ভাষাৰ অন্তৰ্ভুক্ত আছিল। তেৰ নম্বৰ, অসমীয়া ভাষা উন্নয়নৰ বাবে বৰঙণি আগবঢ়োৱা দুজন মিছনেৰীৰ নাম কি কি? উত্তৰ, তেওঁলোক হ'ল মাইলছ ব্ৰনছন আৰু নাথান ব্ৰাউন। চৈধ্য নম্বৰ, মামণি ৰয়চম গোস্বামীৰ জন্ম কেতিয়া হৈছিল? উত্তৰ, 1842 চনৰ 14 নৱেম্বৰত মামণি ৰয়চম গোস্বামীৰ জন্ম হৈছিল। পোন্ধৰ নম্বৰ, বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ গুৰুসকলৰ জীৱনীৰ ওপৰত ৰচিত এক শ্ৰেণীৰ সাহিত্য পুথিসমূহক অসমীয়া ভাষাত কি বুলি জনা যায়? উত্তৰ, চৰিত পুথি। ষোল্ল নম্বৰ, সংগীত সাধনাৰ ক্ষেত্ৰত প্ৰথম অসমীয়া পুথিখনৰ নাম কি? উত্তৰ, সংগীত কোষ, লক্ষ্মীনাথ বেজবৰুৱা। সোতৰ নম্বৰ, ইতিহাসৰ আন এটা নাম কি? উত্তৰ, ইতিহাসৰ আন এটা নাম হ'ল বুৰঞ্জী। ওঠৰ নম্বৰ, অসমীয়া ভাষাৰ প্ৰকৃত গদ্য সাহিত্যৰ জন্মদাতা কোন? উত্তৰ, ভট্টদেৱ। ঊনৈছ নম্বৰ, অসমীয়াৰ উপৰিও অসমত সৰ্বাধিক প্ৰচলিত ভাৰতীয় ভাষা কেইটা কি কি? উত্তৰ, হিন্দী, ইংৰাজী, বঙালী, বড়ো, কাৰ্বি ইত্যাদি। বিশ নম্বৰ, প্ৰথম অসমীয়া ছপা কৰা পুথিখনৰ নাম আৰু প্ৰকাশৰ চনটো কি? উত্তৰ, প্ৰথম অসমীয়া ছপা কৰা পুথিখনৰ নাম হ'ল ধৰ্মপুস্তক। 1813 চনত প্ৰকাশ হয় আত্মাৰাম শৰ্মা। বাকী প্ৰশ্নোত্তৰখিনি মই পঢ়ি নিদিওঁ, মই দেখুৱাই যাম, আপোনালোকে চাই যাওক। আশা কৰোঁ সকলোৱে উপকৃত হ'ব।